চলালে বা পৃষ্ঠভঙ্গ দিলে সেইদিনাখনেই অসমৰ সংগ্ৰামী জনগণৰ সংগ্ৰামী স্বাভিমানী জনগণ যিসকলে মেরুদণ্ড পুনাই জিয়াই থাকে নিজৰ শিৰ উচ্চ কৰি জিয়াই থাকে সেইসকল জনতাৰ সেইদিনাখনেই জয় হৈছে। কাৰণ সাধাৰণতে নতুনকৈ যিবোৰ জাতীয়তাবাদী ৰাজনৈতিক দল জন্ম হৈছে তেওঁলোকে সময়ে সময়ে তেওঁলোকে হাঁহে উপহাস কৰে, ক্লাব বুলি কয়, সংঘ বুলি কয়। এতিয়া ক্লাবৰ সভাপতিৰ বয়স তেওঁলোক এতিয়া কমকমান, তেওঁলোকে দিনে দিনে ৰণনীতি সলাব লগা হৈছে, পলাব লগা হৈছে, পৃষ্ঠভংগ দিব লগা হৈছে, এয়া তেওঁলোকৰ অৱস্থা। ডিব্ৰুগড় লোকসভা সমষ্টিত 10টা বিধানসভা সমষ্টি আছে, 10টা বিধানসভা সমষ্টিত 10গৰাকীয়ে MLA বিজেপিৰ, 2গৰাকী ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী, 2গৰাকী কেন্দ্ৰীয় চৰকাৰৰ, এগৰাকী কেবিনেট মন্ত্ৰী, আনগৰাকী ৰাজ্যিক মন্ত্ৰী কেন্দ্ৰীয় চৰকাৰ। আৰু কথাই কথাই ফুটনি কৰি থাকে 42 লাখ কৰ্মকৰ্তা হেনো। তাৰ পাছত তেওঁলোকৰ প্ৰাৰ্থীগৰাকী, আগৰ প্ৰাৰ্থীগৰাকী ইয়াৰ পৰা পলাব লগা হৈছে, পৃষ্ঠভংগ দিব লগা হৈছে। সেইটো আমাৰ জয়, অসমৰ জয়, অসমৰ মানুহৰ জয়, অসমীয়া মানুহৰ স্বাভিমানৰ জয়। এতিয়া দ্বিতীয় পৰাজয় বিজেপিৰ কেতিয়া হৈছে? যিদিনাখন সৰ্বানন্দ সোণোৱালৰ নাম ঘোষণা কৰে, নাম ঘোষণা কৰাটোৱেই বিজেপিৰ পৰাজয়। কাৰণ যিগৰাকী ব্যক্তিয়ে জাতিটোক আটাইতকৈ বেছি অন্যায় কৰিছে, যিগৰাকী ব্যক্তিয়ে কাখন জাপি দিওঁতে মনে মনে থাকিলে, নিৰ্লজ্জ আত্মসমৰ্পণ কৰিলে, চাৰেণ্ডাৰ কৰিলে, যিগৰাকী ব্যক্তিয়ে জাতিটোক আটাইতকৈ বেছি অন্যায় কৰিছে, 5গৰাকী মানুহক হত্যা কৰিলে, যিসকল শ্বহীদৰ তেজৰ ফাকুৰে অসমৰ নতুন ইতিহাস এটা ৰচনা হ'ল, তাৰ মূল কাণ্ডাৰী মূল ব্যক্তিগৰাকী এই সৰ্বানন্দ সোণোৱাল। যিগৰাকী ব্যক্তিয়ে যোৱাবাৰ যেতিয়া অসম গণ পৰিষদ ত্যাগ কৰিছিল কি কৈছিল মনত আছেনে? কৈছিল যে অসম গণ পৰিষদৰ গোপনে AIDFৰ লগত হলি গলি আছে আৰু সেইকাৰণে মই অসম গণ পৰিষদ ত্যাগ কৰিছোঁ। এতিয়াতো তেওঁ য'ত আছে তেওঁলোকে পোনপটীয়াকৈ AIDFৰ লগত হলি গলি কৰে, আৰু সেইটো সময়ত অসম গণ পৰিষদক যাৰ বদনাম কৰিছিল সেই অসম গণ পৰিষদ AIDFৰ লগত থকা বুলি কোৱা দলটো তেওঁলোকৰ অভিন্ন অংগ, মিত্ৰ। তাৰমানে সেই সময়ত তেওঁ এনেকৈ গণ পৰিষদ ত্যাগ নকৰিলে সেইবাৰ গণ পৰিষদৰ চৰকাৰ হ'ল হ'লে। তেওঁ অসমত আঞ্চলিকতাবাদ, জাতীয়তাবাদৰ বৰ ভেটি ধ্বংস কৰা মূল ব্যক্তিগৰাকীয়ে হ'ল সৰ্বানন্দ সোণোৱাল। আৰু সেইকাৰণে এতিয়া দেখিছে যে জাতীয়তাবাদৰ নতুন পুলি পোখা মেলিবলৈ আৰম্ভ কৰিছে মানুহে, অসমীয়া মানুহে, অসমৰ খিলঞ্জীয়া প্ৰতিটো জাতি, জনগোষ্ঠী, ভাষা ভাষী, ধৰ্মাৱলম্বী লোকে সকলোৰে সমন্বয়ত যিটো বৃহৎ মহাজাতি হত্যা, অসমীয়া জাতি হত্যা গঢ় লৈ উঠিছে, ইয়াৰ জাতীয়তাবাদী শক্তিটোক নিশেষ কৰিবৰ কাৰণে জাতীয়তাবাদী পুলি অংকুৰিত হওঁতেই পুলিয়ে পোখাই মোহাৰি পেলাবৰ কাৰণে, মাৰি পেলাবৰ কাৰণে তেওঁ এতিয়া অসমলৈ এই নিৰ্বাচনত তেওঁ খেলিবৰ কাৰণে। গতিকে ৰাইজ মনত ৰাখিব, এইবাৰ এই নিৰ্বাচনী যুঁজখন এফালে বিজেপি সৰ্বানন্দ সোণোৱাল, আনফালে অসমৰ স্বাভিমানী জনগণ, ডিব্ৰুগড় লোকসভা সমষ্টিৰ স্বাভিমানী জনগণ যাৰ নিজস্বতা আছে, যি কেতিয়াও আত্মসমৰ্পণ নকৰে নিজৰ জাতিৰ লালসাত, নিজৰ ব্যক্তিগত স্বাৰ্থত, যি জনগণে কেতিয়াও জাতীয় স্বাৰ্থ জলাঞ্জলি নিদিয়ে। গতিকে আমি সকলোৱে এইবাৰ যুঁজখন আমাৰ কাৰণে সহজ যুঁজ, এইখন চিন্তা কৰিব নালাগে। নাম ঘোষণা কৰাৰ লগে লগে পৰাজয়, আৰু সেইকাৰণে মানুহে কথাবোৰ মনত পেলাই 5গৰাকী বীৰ শ্বহীদৰ ত্যাগ, 855জন শ্বহীদৰ বিনিময়ত হোৱা অসম চুক্তিক সম্পূৰ্ণ অপ্ৰাসংগিক কৰি 5নম্বৰ দফাটো হত্যা কৰি দিয়া হ'ল, 855জন শ্বহীদক দ্বিতীয়বাৰৰ কাৰণে হত্যা কৰিলে বিজেপি দলে, আৰু ইয়াক মৌন সমৰ্থন, নিৰ্লজ্জ আত্মসমৰ্পণ কৰিলে সৰ্বানন্দ সোণোৱাল। গতিকে ৰাইজৰ ওচৰত অফুৰন্ত তেওঁ কৰা অন্যায়ৰ তালিকা, দীঘলীয়া তালিকা, কৈ কিমান কম কিমান আপোনালোকে শুনিব। 6 জনগোষ্ঠীক জনজাতিকৰণ কৰিম বুলি তেওঁৰ দিনতে বেছিকৈ কোৱা হৈছিল, একো নকৰিলে, এখন সভাও নহ'ল। অসম চুক্তিৰ 6নম্বৰ দফা কাৰ্যকৰী কৰিম বুলি কৈ এখন সমিতি বনাইছিল, ময়ো সদস্য আছিলোঁ, সমিতিৰ প্ৰতিবেদন দিলে আজিলৈকে ক'ত থাকিলে, কোন ক'ত ধোঁৱা চাঙত তুলি থ'লে আজিলৈকে দেখিবলৈ পোৱা নাই, কাৰ্যকৰী নকৰিলে। 2014 চনত বিজেপি চৰকাৰ অহাত বৃহৎ নদী বান্ধ বন্ধ কৰিম বুলি কৈছিল, সোণোৱালৰ দিনত 500 মেগাৱাট গোৱনশিৰি নামনি জলবিদ্যুৎ প্ৰকল্পৰ 500 মেগাৱাটৰ
তেওঁলোকে উৎপাদন কৰিম বুলি সিদ্ধান্ত গ্ৰহণ কৰিছে তেওঁৰ দিনত যদিও আজিলৈকে হোৱা নাই উৎপাদন 2000 মেগাৱাট ক্ষমতা সম্পন্ন চাহ জনগোষ্ঠীয়ে 350 টকা দিন মজুৰি দিন দিম বুলি তেওঁ কৈছিল নাই দিয়া নিদিলে ঠগিলে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিম ডিব্ৰুগড়ৰ সমস্যাটো অন্ত বান গড়া খহনীয়াৰ সমস্যা ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিম বুলি কৈছিল মাইজান ঘাটলৈ গ'লে চকু ওলাব চকু পানী টুকিব ডিব্ৰুগড় মানুহ মাইজান ঘাটলৈ যাওক মোহনাবাৰীলৈ যাওক মোহনবাৰী ঘাটলৈ যাওক আৰু ৰহমৰিয়ালৈ গ'লে গড়া খহনীয়াৰ ভয়াৱহতা ধ্বংসাব যিটো ভয়াৱহ পৰিৱেশ সেই পৰিস্থিতি সকলোৱে সহজে অনুমান হ'ব আৰু টুইন টাৱাৰৰ কথা কম নেকি যে ব্ৰহ্মপুত্ৰৰ দুয়োপাৰে এক্সপ্ৰেছ হাইৱে বিচাৰি আপোনালোকে ভূমুতীয়া থাকে এক্সপ্ৰেছ হাইৱে বিচাৰি ব্ৰহ্মপুত্ৰ খান্দিম বুলি কৈ ব্ৰহ্মপুত্ৰক খান্দিব নোৱাৰিলে তেওঁ মিনিষ্ট্ৰী লোৱাৰ পিছত ব্ৰহ্মপুত্ৰ ডিব্ৰুগড় ওচৰলৈ চাপি আহিল তেওঁ যিটো বিভাগৰ মন্ত্ৰী ব্ৰহ্মপুত্ৰ কিবা কৰিবৰ কাৰণে তেওঁ এইফালে মেচিন লগাই চফা তফা কৰোঁতে ব্ৰহ্মপুত্ৰৰ সুঁতি ডিব্ৰুগড় কাষলৈ আহিল নমামি বৰাক ব্ৰহ্মপুত্ৰ পাতিলে কিন্তু ভয়াৱহতা এই মাইজান ঘাট আৰু তাৰ লগে লগে মোহনা ঘাটত বাঢ়িল এগৰাকী এনেকুৱা এগৰাকী ব্যক্তি যিগৰাকী ব্যক্তিয়ে ডিব্ৰুগড়ৰ কৃত্ৰিম বানপানীও সমাধান কৰিব নোৱাৰে এগৰাকী এনেকুৱা ব্যক্তি নিজৰ ঘৰলৈ যোৱা দলংখন আধাশিলা মুখ্যমন্ত্ৰী হৈ থাকোঁতে স্থাপন কৰাৰ পিছত দলং আৰু এই নামৰূপ যি নামৰূপে তেওঁক ছাত্ৰ সন্থাৰ সভাপতি বনাইছিল সেই নামৰূপৰ মানুহৰ স্বাভিমান নামৰূপ সাৰ কাৰখানা চতুৰ্থ গোট ছাত্ৰ সন্থাৰ দিনৰ পৰা কৰিম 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 বুলি গৈ তেওঁ অসমৰ মুখ্যমন্ত্ৰী হ'ল কেবিনেট মন্ত্ৰী হ'ল ৰাজ্যিক মন্ত্ৰী হ'ল ইয়াৰ আগত ইণ্ডিপেণ্ডেণ্ট ৰাজ্যিক মন্ত্ৰী হ'ল নামৰূপ সাৰ কাৰখানাৰ চতুৰ্থ গোট নাহিল কেনেকৈ নামৰূপলৈ যাব মই তাকে ভাবোঁ কেনেকৈ যাব নামৰূপলৈ তেওঁ নিজেও লাজ নাপায় এই আমাৰ ডিব্ৰুগড় পাৰ হৈ যাওঁতে ডিব্ৰুগড় কৃত্ৰিম বানপানী এই ৰহমৰীয়া এই মোহনা ঘাট মাইজান ঘাট গতিকে আমি এই কথা বতৰাবোৰ ইতিমধ্যে ৰাইজে সকলোৱে গম পাইছে মই এটাই কথা কওঁ কৈছোঁ ৰাইজ আমি সকলোৱে যুঁজৰভাৱে সাজু হ'ব লাগে সকলোৱে তেওঁলোকৰ যিবোৰ এইবোৰ প্ৰচাৰ যিবোৰ চলাই আছে এইবোৰত গুৰুত্ব দিব নালাগে আমাৰ মূল কথা হ'ল যে এইখন অন্যায়ৰ বিৰুদ্ধে ন্যায় প্ৰতিষ্ঠাৰ যুঁজ মই ইতিমধ্যে কৈছোঁ যে বহুতে কৈছে এগৰাকী মাতৃৰ দুগৰাকী সন্তান তেওঁলোকৰ মাজত যুঁজ মই কৈছোঁ যে ডাঙৰ পুত্ৰ যেতিয়া অবাতে যাব মাতৃৰ আদৰ্শ বিসৰ্জন দিব জাতিক বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিব তেতিয়া ধৰ্মযুদ্ধত দুৰ্যোধনৰ বিৰুদ্ধে অৰ্জুনে গান্ধীৱ লোৱাৰ কোনো বিকল্প নাই যেতিয়া দেখিলে যে আপোনালোকে এই হাৰিব বুলি যেতিয়াই গম পালে এতিয়া প্ৰচাৰ আৰম্ভ কৰিছে মই ইমান ভোটত দিছোঁ মই মোৰ তেওঁলোকৰ মানে প্ৰাৰ্থীগৰাকীৰ এই বক্তব্য শুনি মোৰ তেওঁলৈ পুতৌ জন্মিছিল ইমান ভোটত জিকিম সিমান ভোটত জিকিম চাইকলজিকেল ৱাৰ এখন খেলিব লগা হৈছে তেওঁলোকে নিজৰ গ্ৰাউণ্ডতটো ভয় খাই আছে আৰু মানুহক এটা প্ৰপাগণ্ডা কাৰণ তেওঁলোকৰ মেচিনেৰী তেওঁলোকৰ টিভি আছে তেওঁলোকৰ ছ'চিয়েল মিডিয়া টকা পইচা তেওঁলোকৰ 1500 টকীয়া ভক্ত আছে গতিকে এইবোৰৰ মাজত তেওঁলোকে এইটো এটা মানুহৰ মাজত নেৰেটিভ সৃষ্টি কৰিব খুজিছে মই কৈছোঁ যে যিটো ইমান লাখ ভোটত জিকিম বুলি ক'ব কেতিয়া পাৰিব যেতিয়া তেওঁ হতাশাত থাকে হাৰিম বুলি ভাবে হতাশাত থকা মানুহে কয় আমি কৈছোঁ যে জনতাই সিদ্ধান্ত ল'ব ভোট দিব ৰাইজে ঠিক কৰিব কাক ওপৰলৈ উঠাই নিব বা কাক যিসকলে ওপৰত আছে তেওঁলোকক ওপৰৰ পৰা চোঁচৰাই আনিব সেইটো ৰাইজে সিদ্ধান্ত ল'ব জনতাই মই ৰাইজৰ ওপৰত প্ৰচণ্ড বিশ্বাস ৰাখিছোঁ যে অসমৰ সংগ্ৰামী জনগণৰ ডিব্ৰুগড় লোকসভাৰ সংগ্ৰামী জনগণৰ স্বাভিমান আছে জাতীয় স্বাৰ্থক জলাঞ্জলি দিয়া যিসকল জাতিৰ শত্ৰু তেওঁলোকৰ বিৰুদ্ধে কি সিদ্ধান্ত ল'ব লাগে সময়োচিত কি সিদ্ধান্ত গ্ৰহণ কৰিব লাগে ডিব্ৰুগড় লোকসভাৰ প্ৰতিগৰাকী ভোটাৰে প্ৰতিগৰাকী জনগণে জানে আৰু ইয়াৰ উত্তৰ এইবাৰ লোকসভা নিৰ্বাচনত দিব গতিকে মই সকলোকে মই ধন্যবাদ জনাইছোঁ আজি এই সময়ছোৱাত সকলোৱে আহি হঠাৎ আহি উপস্থিত হ'ল সকলোৰে প্ৰতি মই কৃতজ্ঞতা জ্ঞাপন